যোৱাকালি অসম চৰকাৰে কেবিনেটত এটা ভয়াবহ সিদ্ধান্ত গ্ৰহণ কৰিছে। আপোনালোকে সকলোৱে জানে যে যোৱাকালি কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰিছে যে এ পি এছ চি পৰীক্ষাত অসম অথবা অসমীয়া অথবা অসমৰ অন্যান্য স্বীকৃত ভাষা কোৱাত সবলীল হ'ব লাগিব বুলি কৈ তেওঁলোকে ব্যাখ্যা মুখ্যমন্ত্ৰীয়ে ব্যাখ্যা আগবঢ়াইছে যে অসমত হিন্দীভাষী মানুহৰ সংখ্যা যথেষ্ট বেছি, অসমত বাংলাভাষী বৰাক উপত্যকাত বাংলা ভাষা চলে, এইবুলি কৈ অসমীয়া ভাষা বাধ্যতামূলকভাৱে জানিব লগা অসম লোকসেৱা আয়োগৰ যিটো সিদ্ধান্ত বা চিন্তা ইয়াক নাটছাট কৰি নতুন নিয়ম দিবৰ কাৰণে উঠি পৰি লাগিছে। যি সময়ত এটা সময়ত চৰকাৰে অসমৰ বিদ্যালয়সমূহত কেন্দ্ৰীয় বৰ্ডৰ বিদ্যালয় আৰু সকলোতে অসমীয়া ভাষা বাধ্যতামূলক কৰিম বুলি এখন চৰকাৰে কৈছিল, তাৰ বিপৰীতে অসম প্ৰশাসনিক সেৱাৰ পৰীক্ষাৰ পৰা কৌশলপূৰ্ণভাৱে তেওঁলোকে অসমীয়া ভাষাক একাষৰীয়া কৰিবৰ কাৰণে বা বাহিৰৰ পৰা প্ৰাৰ্থী আহি ইয়াত অসমৰ পৰীক্ষা দিয়াৰ যিটো ব্যৱস্থা এই সুযোগ দিবৰ কাৰণে তেওঁলোকে উঠি পৰি লাগিছে। তেওঁলোকে কৈছে যে এ পি এছ চিত অসমীয়া ভাষা জানিবই লাগিব, যিটো কথা আগতে আছিল এই কথাৰ ধৰণটো তেওঁলোকে এইটো নোহোৱা কৰি পেলাইছে। তেওঁলোকে জনজাতীয় ভাষাসমূহক তেওঁলোকে জানিব লাগিব বুলি কৈছে, এইটো ঠিকে আছে, তাৰলৈকে ঠিকে আছে। কিন্তু তাৰ পাছত যেতিয়া তেওঁ মুখ্যমন্ত্ৰীয়ে বক্তব্যত তেওঁ ব্যাখ্যা কৰিছে যে অসমত যিহেতু হিন্দীভাষী মানুহৰ সংখ্যা বেছি, গতিকে হিন্দী জানিলেও হ'ব এইবুলি মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰিছে। তাৰ উপৰিও গতিকে বাংলা বাঙালী ভাষা জানিলেও হ'ব এই কথাটো, তাৰমানে অসমীয়া ভাষাৰ যিটো গুৰুত্ব অসমীয়া ভাষা বাধ্যতামূলকভাৱে জানিব লাগিব এই কথা নাইকিয়া কৰিবৰ কাৰণে উঠি পৰি লাগিছে। এইটো এটা আত্মঘাতী সিদ্ধান্ত তেওঁলোকে গ্ৰহণ কৰিছে। যি সময়ত আমি প্ৰশ্ন কৰিব খুজিছোঁ, যি সময়ত পশ্চিমবংগ, বিহাৰ, উত্তৰ প্ৰদেশত অসমৰ প্ৰাৰ্থীয়ে তাত অসমীয়া ভাষাৰ যোগেদি অসমীয়া তাৰ স্থানীয় ভাষা নাজানিলে আন ভাষাত তেওঁলোকে পৰীক্ষা দি তেওঁলোকে জানো তেওঁলোকৰ ৰাজ্যিক বৰ্ডৰ তেওঁলোকৰ প্ৰশাসনিক সেৱা তেওঁলোকৰ লোকসেৱা আয়োগৰ পৰীক্ষাত তেওঁলোকে অৱতীৰ্ণ হ'ব পাৰিব জানো? গতিকে এই যিটো সিদ্ধান্ত, এই সিদ্ধান্ত কোনো কাৰণতে কেতিয়াও গ্ৰহণীয় নহয় আৰু এই সিদ্ধান্ত বাতিল কৰিবৰ কাৰণে অসম জাতীয় পৰিষদে আমি দাবী উত্থাপন কৰিছোঁ। অসমত অসমীয়া ভাষা জানিবই লাগিব, অসমীয়া ভাষা বাধ্যতামূলকভাৱে জনাৰ যিটো ব্যৱস্থা সেই ব্যৱস্থা বাহাল থাকিব লাগিব, এইটো অসম জাতীয় পৰিষদৰ দাবী। ইতিমধ্যে কা আন্দোলনৰ প্ৰাসংগিকতাটোৰ যিটো বৃদ্ধি হৈছে ইতিমধ্যে, কাৰণ যেতিয়াই কৃষি আইন 3খন বাতিল কৰিলে বা খাৰিজ কৰিলে তাৰ পাছত সেই সময়ৰ অসমৰ গণসংগ্ৰামৰ যিটো গুৰুত্ব বা সমগ্ৰ ভাৰতবৰ্ষত বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো আনকি UNতো এই আইনখনৰ বিৰুদ্ধে বহুতে মাত মাতিছে। এইখন এখন ভাৰতবৰ্ষৰ সংবিধানৰ বিপৰীতে হোৱা এখন আইন, ভাৰতবৰ্ষৰ সংবিধানৰ ধৰ্মনিৰপেক্ষ চৰিত্ৰক নাটছাট কৰা। তাৰ উপৰিও এইখন আইনে বিশেষকৈ অসমৰ মানুহৰ ভৱিষ্যত ধ্বংসৰ মুখলৈ ঠেলি দিব। অসমত যিহেতু আমাৰ অসম চুক্তি আছে, অসম চুক্তি 71 চনৰ 25 মাৰ্চলৈকে অহা বিদেশীসকলৰ এই আমি ইতিমধ্যে যিহেতু গ্ৰহণ কৰিছোঁ, গতিকে 71 চনৰ 25 মাৰ্চৰ পিছত কোনো ধৰ্মৰ ভিত্তিত বিদেশীক সংস্থাপন দিয়াৰ কথা কোনো কাৰণতে হ'ব নোৱাৰে। গতিকে এই আইনখনৰ লগত জড়িত হৈ থকা সাম্প্ৰদায়িক মেৰু বিভাজনৰ যিটো চিন্তা, সাম্প্ৰদায়িক লক্ষ্যৰে জাপি দিয়া যিখন আইন, এই আইনৰ বিৰুদ্ধে আমি ভাবোঁ যে আগন্তুক দিনত সংগ্ৰাম হোৱাটো প্ৰয়োজন, উচিত, আৰু সেইকাৰণে এই সংগ্ৰাম আগন্তুক দিনত আৰম্ভ হ'ব আৰু সকলো দল, সংগঠন, ৰাজনৈতিক, অৰাজনৈতিক সকলো দল সংগঠনে ঐক্যবদ্ধভাৱে এই সংগ্ৰামত চামিল হ'বৰ কাৰণে আহ্বান জনাইছোঁ। কাৰণ গণতান্ত্ৰিক আন্দোলনৰ গুৰুত্ব, প্ৰাসংগিকতা আছে, সেই কথা এই কৃষকসকলৰ আন্দোলনে প্ৰমাণ কৰিলে। আন্দোলন কৰি কি পায় বুলি প্ৰশ্ন কৰাসকলৰ উত্তৰ, এই কৃষক যিসকল কৃষক যিখন বিল আছে তাৰ বিৰুদ্ধে কৃষকসকলে কৰা আন্দোলন আৰু তাৰপিছত পোৱা ফলাফল। গতিকে আমি ভাবোঁ যে আহি থাকিবলগীয়া দিনসমূহত আমি এই আইনখনৰ বিৰুদ্ধে শক্তিশালী ৰূপত আন্দোলনত অৱতীৰ্ণ হোৱাটো প্ৰয়োজন আৰু আমিও এই আন্দোলনত শক্তিশালী ৰূপত আমি অৱতীৰ্ণ হ'ম।